ফ্ৰেণ্ডছ, আজি মই আপোনালোকক এটা এনেকুৱা কাহিনী শুনাবলৈ গৈ আছোঁ যাৰ অৰ্থ যদি আপুনি বুজিব পাৰিছে তেন্তে এই কাহিনীটোৱে আপোনাৰ জীৱন সলাব পাৰে। কাহিনীটো হৈছে দুজন ভায়েকৰ যিয়ে একেলগে থাকি ডাঙৰ দীঘল হৈছিল। দুয়োজন ভায়েকে পঢ়াত বৰ ভাল আছিল। গ্ৰেজুৱেশ্যন কৰাৰ পিছত দুয়োজনে চাকৰি বিচাৰিব ধৰিলে। দুয়োজনৰে সপোন আছিল এটা বহুত ডাঙৰ মাল্টিনেশ্যনেল কোম্পানীত জব কৰা। বহুত চেষ্টাৰ অন্তত দুয়োজন ভায়েকৰ মাজত এজনে এটা ডাঙৰ কোম্পানীত জব পালে। তাৰ দৰমহা বহুত বেছি আছিল, প্ৰায় 20 লাখ টকা বছৰি। ইফালে দ্বিতীয়জন ভায়েকে বহুত চেষ্টাৰ পিছতো বহুত কম দৰমহাৰ জব এটাহে পালে, প্ৰায় 2 লাখ টকা বছৰি। দ্বিতীয়জন ভায়েক বহুত দুখী হ'ল। সি ভাবিলে, আমি দুয়োজনে সমানে পঢ়িছোঁ, সমানে কষ্ট কৰিছোঁ, তাৰপিছতো মই ইমান পিছপৰি কিয় থাকিলোঁ। দুয়োজনে নিজৰ নিজৰ কাম ভালদৰে কৰি গ'ল আৰু কিছুদিন পিছত দুয়োজনে ছুটি লৈ ঘৰলৈ আহিল। কিন্তু দ্বিতীয়জন ভায়েক অলপ দুখ মনে থাকিব লৈছিল তাৰ অসফলতাৰ কাৰণে। তাৰ উদাসীন চেহেৰা দেখি দেউতাকে সকলো বুজিব পাৰি দুয়োজনকে ওচৰলৈ মাতিলে। দুয়োৰে হাতত এটা এটা গজাল আৰু এটা এটা হাতুৰি দি ক'লে, যোৱা, সন্মুখৰ সেই সূতাটোত নিজৰ নিজৰ হাতত থকা গজালকেইটা ভালকৈ মাৰি সোমোৱাই থৈ আহা। দুয়োজনে নিজৰ নিজৰ হাতত থকা গজাল সূতাটোত হাতুৰিৰে কোবাই সোমাব ধৰিলে। প্ৰথমজনে গজালটো খুব সোনকালে ধুনীয়াকৈ সূতাটোত কোবাই সোমাই দিলে। কিন্তু দ্বিতীয় ভায়েকজনৰ গজালটো লোহাৰ ৰদ এডালত লাগি বেঁকা হৈ গ'ল। এতিয়া দেউতাকে তাক ওচৰলৈ মাতি ক'লে, তুমি জানানে এতিয়ালৈ তোমাৰ সপোনবোৰ কিয় পূৰ হোৱা নাই, কিয় তুমি সফল হোৱা নাই? তেন্তে শুনা, যেতিয়া তোমাৰ ভায়ে গজাল কোবাইছিল লোহাৰ ৰদ তাৰ সন্মুখতো আহিছিল, কিন্তু সি গজালটো তাৰ পৰা উঠাই অলপ কাষত পুতিলে, তেতিয়া গজালটো সহজতে ভিতৰলৈ সোমাই গ'ল। কিন্তু তুমি লোহাৰ ৰদ এডাল আগত থকা বুলি জানিও গজালটো সেই ঠাইতে কোবাই থাকিলা, যাৰ ফলত গজালটো বেঁকা হৈ গ'ল। তুমি তোমাৰ জীৱনটোতো একেখিনি ভুলকে কৰিছা। তোমাৰ লক্ষ্য ঠিকেই আছিল, কিন্তু তুমি তোমাৰ লক্ষ্যত উপনীত হ'বলৈ একেধৰণে এটা পথেৰে কষ্ট কৰি গ'লা। তুমি পথ সলাবৰ কেতিয়াও যত্ন নকৰিলা। তুমি কেতিয়াও এইটো নাভাবিলা যে কিজানি তুমি কষ্ট কৰি যোৱা পথটোৱে ভুল। দোস্ত, বহুত ক্ষেত্ৰত আমি এইটোৱে ভুল কৰোঁ। আমি ঠিকে কষ্ট কৰি গৈ থাকোঁ, কিন্তু এবাৰো এইটো নাভাবোঁ যে বাৰে বাৰে কষ্ট কৰি গৈ থকাৰ পিছতো যেতিয়া সফলতা পোৱা নাই, কিয় কষ্টৰ পথটো বা ধৰণটো সলাই অন্য ধৰণে এবাৰ চেষ্টা কৰি চাওঁ। সেয়েহে যদি বহুত কষ্ট কৰাৰ পিছতো তুমি সফল হোৱা নাই, তেন্তে তুমি তোমাৰ লক্ষ্য সলোৱাৰ সলনি ৰাস্তা সলোৱা। সফলতা এদিন নিশ্চয় পাবা।